মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, অইল ইণ্ডিয়া লিমিটেডৰ অন্তৰ্গত অইল দীক্ষাৰ প্ৰকল্পৰ জৰিয়তে আগবঢ়োৱা পাঠদান সেৱালৈ তোমালোকক স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিম তোমালোকৰ পাঠ্যপুথিৰ জ্যামিতিৰ মৌলিক ধাৰণাসমূহ নামৰ পাঠটিৰ এক নতুন বিষয়বস্তুৰ ওপৰত। এই শ্ৰেণীত বিন্দু, ৰেখাখণ্ড, ৰেখা আৰু ৰশ্মিৰ বিষয়ে তোমালোকে জানিব পাৰিবা। তোমালোকে এই বিষয়ে মনোযোগেৰে শুনিবা আৰু বহীত লিখি ল'বা। এতিয়া আমি পোনপ্ৰথমে আলোচনা কৰোঁ বিন্দুৰ বিষয়ে। বিন্দু পেঞ্চিলৰ জোঙা আগটোৱে কাগজ এখনত দিয়া ফুটটোক আমি বিন্দু বুলি কওঁ। আৰু এই বিন্দু আমি যিকোনো এটা স্থান নিৰ্দেশ কৰিবৰ বাবে ব্যৱহাৰ কৰোঁ। চিত্ৰ ওৱানত বিন্দুৰ বিষয়ে দেখুওৱা হৈছে। এই ফুটটোক কোৱা হয় বিন্দু। এতিয়া আমি আলোচনা কৰোঁ ৰেখাখণ্ডৰ বিষয়ে। ৰেখাখণ্ড পোনপ্ৰথমে আমি এডাল আঁচ টানি ল'ম। আৰু আঁচডালৰ প্ৰান্তবিন্দু দুটাক এইডাল আঁচ আৰু এই আঁচডালৰ প্ৰান্তবিন্দু দুটাক আমি এ আৰু বিৰে নামাকৰণ কৰিম। এ আৰু বি, এই এ প্ৰান্তবিন্দুৰ পৰা বি প্ৰান্তবিন্দুলৈকে কোৱা হ'ব এডাল ৰেখাখণ্ড। আৰু এই এ বি ৰেখাখণ্ডক এ বি ওপৰত আঁচডাল দি লিখা হয়। আৰু এটা মন কৰিবলগীয়া কথা যে এডাল ৰেখাখণ্ডত অগণন বিন্দু থাকিব পাৰে। তলৰ চিত্ৰটোত দেখুওৱা হৈছে, ইয়াত এ বি এডাল ৰেখাখণ্ড আৰু এই এ বি ৰেখাখণ্ডৰ ওপৰত যিকোনো বিন্দু ধৰিলোঁ আমি চি। এতিয়া আমি এ বি ৰেখাখণ্ডৰ ওপৰত থকা বিন্দু চি যদি আমি চাওঁ, এ পৰা চি লৈ এডাল আমি নতুন ৰেখাখণ্ড পাম। আৰু ঠিক একেদৰে চিৰ পৰা বি লৈ এডাল ৰেখাখণ্ড পাম। অৰ্থাৎ এ চি আৰু চি বি এডাল ৰেখাখণ্ড। ঠিক একেদৰে আমি এই এ বি ৰেখাখণ্ডৰ ওপৰত বিভিন্ন বিন্দু ধৰি লৈ বহুতো ৰেখাখণ্ড পাব পাৰোঁ। ছাত্ৰ-ছাত্ৰীসকল, এতিয়া আমি আলোচনা কৰোঁ ৰেখাৰ বিষয়ে। এডাল ৰেখাখণ্ডক ইয়াৰ দুই মূৰে অন্তহীনভাৱে বৰ্ধিত কৰি পোৱা কাল্পনিক আঁচডালে হৈছে এডাল ৰেখা। চিত্ৰ থ্ৰীত ৰেখাৰ বিষয়ে দেখুওৱা হৈছে। এ বি এডাল ৰেখাখণ্ড আৰু এই এ বি ৰেখাখণ্ড আমি দুই মূৰে অৰ্থাৎ এৰ দিশত আমি অন্তহীনভাৱে আগুৱাই গৈছোঁ আৰু বিৰ দিশত অন্তহীনভাৱে আগুৱাই গৈছোঁ। গতিকে এই কাল্পনিক যিডাল আঁচ আমি আগুৱাই যোৱা আঁচ, এই আঁচডালক কোৱা হ'ব এডাল ৰেখা। ঠিক আছে, এতিয়া আমি
আলোচনা কৰিম রশ্মির বিষয়ে। এডাল রেখাখণ্ড এ বিক এটা নির্দিষ্ট দিশত বহাই গৈ থাকিলে অন্তহীনভাবে এডাল রশ্মির সৃষ্টি হয়। চিত্র ফোরত রশ্মির বিষয়ে দেখুৱা হৈছে। এই এ বি রেখাখণ্ড আমি যিকোনো এটা দিশ, ইয়াত আমি দিশ লৈছোঁ বি, এই বিৰ দিশত আমি অন্তহীনভাৱে বহাই গৈ আছোঁ আৰু এডাল তেতিয়া রশ্মির সৃষ্টি হৈছে। আৰু আমি রশ্মি বুজাবৰ বাবে এই এ বিৰ ওপৰত এডাল কাৰচিন দিওঁ আৰু এই এ বিৰ রশ্মিৰ মূল বিন্দু হৈছে এ। ঠিক তেনেদৰে আমি ইয়াক ওলোটাকৈ ক'ব পাৰোঁ, আমি এৰ দিশত আগবঢ়াব পাৰোঁ, তেতিয়া বি হ'ব মূল বিন্দু। ছাত্ৰ ছাত্ৰীসকল, নিশ্চয় তোমালোকে বুজিব পাৰিছা আজি এই শ্ৰেণীত বিন্দু, ৰেখাখণ্ড, ৰেখা, ৰশ্মিৰ বিষয়ে জানিব পাৰিলা। তোমালোকে এই বিষয়ে বুজিবৰ চেষ্টা কৰিবা আৰু বহীত নিজেই কৰিবা। ধন্যবাদ।